প্ৰত্যেক দিনাই কোনোবা নহয় কোনোবা এটা দিশত ভাল খবৰ এটা ওলাব, সেয়া লাগে অৰুণোদয় আঁচনিৰ ক্ষেত্ৰতেই হওক, মহিলাসকলৰ বাবে বা আত্মসহায়ক গোটৰ বাবেই হওক, বা সেইখিনি 10,000 টকাকৈ দিয়া, বা চাউলৰ ক্ষেত্ৰতে হওক বিনামূলীয়াকৈ দিয়া, বা নতুনকৈ বিজ্ঞাপন ওলোৱাৰ ক্ষেত্ৰতে হওক, সেইখিনি লাগে আছাম পুলিচৰ হওক, গেটবোৰ হওক, বাৰু যি কি নহওক। চ' কথাটো হ'ল এনেকুৱা ধৰণৰ, আজি হৈছে কি 599গৰাকী প্ৰাৰ্থী লৈ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন বিভাগ অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ দ্বাৰা 599গৰাকীলৈ নিযুক্তি পত্ৰ বিতৰণ অনুষ্ঠান, আৰু লোক নিৰ্মাণ বিভাগৰ দ্বাৰা 240গৰাকী সহকাৰী অভিযন্তা পদৰ প্ৰাৰ্থী লৈ। ত' এতিয়া প্ৰত্যেকটো দিশতে ভাল খবৰ আহি আছে, কিন্তু আজিৰ ভিডিঅ'ৰ থাম্বনেইলৰ টাইটেল দেখি আপোনালোকে নিশ্চয় গম পাইছে, হয় ত' অংগনবাদী কৰ্মী সহায়িকাসকলে যেন দীৰ্ঘদিন ধৰি আন্দোলন কৰি আহিছে, ত' তেওঁলোকে দাবী উত্থাপন কৰি আহিছে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব লাগে বুলি। ত' তেনেক্ষেত্ৰত তেওঁলোকৰ মাননী আজি বৃদ্ধি হ'ব, কালি বৃদ্ধি হ'ব, অহা মাহত বৃদ্ধি হ'ব, ত' তেওঁলোকৰ মাননী বৃদ্ধি হ'ব কেতিয়া, তেওঁলোকৰ মজুৰি বাঢ়িব কেতিয়া, তেওঁলোকে মজুৰি কিমান দিনৰ পৰা কিমানখিনি কেনেদৰে পাইছে সেইখিনি বিশেষকৈ অৱগত কৰিবলৈ নাযাওঁ, ত' তেওঁলোকৰ ক্ষেত্ৰত ভাল খবৰ আহিব কেতিয়া। যিহেতু অংগনবাদী কৰ্মী সহায়িকাসকলে দীৰ্ঘদিন ধৰি দাবী জনাই আহিছে, আন্দোলন কৰি আহিছে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব লাগে, তেওঁলোকে যিমানখিনি প্ৰাপ্য পায় মজুৰি পায় সেইখিনিয়ে তেওঁলোকৰ সমস্যা সমাধান নহয়, আৰু যিদৰে অন্য কৰ্মচাৰীৰ বিপৰীতে তেওঁলোকৰ সেইখিনি প্ৰাপ্যখিনি পাব লাগে তেওঁলোকে সেইখিনি দাবী জনাই আহিছে, ত' তেনে ক্ষেত্ৰত এতিয়ালৈকে তেওঁলোকৰ কোনো ধৰণৰ লিখিত প্ৰতিশ্ৰুতি হওক বা নিৰ্দিষ্ট তাৰিখ বা তেনেকুৱা সেইখিনি নিশ্চিত হ'ব পৰা নাই যে তেওঁলোকৰ মাননী বৃদ্ধি হ'ব বুলি। চ' তেনে ক্ষেত্ৰত আজিৰ ভিডিঅ'টোৰ জৰিয়তে বিভাগীয় কৰ্তৃপক্ষক জনাব বিচাৰিছোঁ যে ত' আপোনালোকে এই অংগনবাদী কৰ্মী সহায়িকাসকলে যিসমূহ দাবী উত্থাপন কৰিছে, বিশেষকৈ তাৰ ভিতৰত মাননী বৃদ্ধিৰ ক্ষেত্ৰত যদি গুৰুত্ব প্ৰদান কৰে তেওঁলোকে নথৈ আনন্দিত হ'ব, কিয়নো এতিয়া যদি আমি প্ৰত্যেকদিনাখনিয়ে যদি চাওঁ, প্ৰত্যেকদিনাখনিয়ে ভাল খবৰবোৰ আহি থাকে বেলেগ বেলেগ ক্ষেত্ৰত, তেওঁলোকে সেইখিনি চাকৰি ক্ষেত্ৰতে হওক বা তেওঁলোকৰ সেইখিনি মহিলা বেলেগ অৰুণোদয় আঁচনিৰ ক্ষেত্ৰতে হওক বা বিভিন্ন ধৰণৰ দিশত সকলোখিনি ভাল কাম সেইখিনি তেনেদৰে আদৰণীয় পদক্ষেপখিনি লৈ আছে, তো এই যে অংগনবাদী কৰ্মী সহায়িকাসকল তেওঁলোকৰ দাবীসমূহ জনাই আহিছে তেওঁলোকে মাননী বৃদ্ধিৰ ক্ষেত্ৰত যাতে অতি সোনকালে কৰি দিয়ে, কিয়নো অংগনবাদী কৰ্মী সহায়িকাসকলে অন্য কৰ্মচাৰীৰ দ্বাৰা তেওঁলোকে সেইখিনি কাম কৰি গৈছে, এটি শিশুক সেই শিশু অৱস্থাৰ পৰা সকলোখিনি জ্ঞান দিছে, সকলোখিনি তেওঁলোকে যিখিনি কৰ্ম কৰিবলৈ কৰি গৈছে, এটা এটি ভৱিষ্যতে সুনাগৰিক হোৱা হিচাপে তেওঁলোকে কি কৰিছে, আগভাগ লৈছে, এটি শিশুটিক আগবঢ়াই নিছে, ত' তেওঁলোকে আগভাগ লৈছে, ত' তেনে ক্ষেত্ৰত তেওঁলোকে যি কৰ্ম কৰিছে তাৰ বিনিময়তহে তেওঁলোকে প্ৰাপ্যখিনি বিচাৰিছে, ত' সেই ক্ষেত্ৰত যদি অধিক গুৰুত্ব প্ৰদান কৰে নিশ্চয় নথৈ আনন্দিত হ'ব, কিয়নো এতিয়া ধৰি লওক নতুন বছৰ আহিছে, নতুন বছৰ অহাৰ লগে লগে বিহু আহিব, ত' তেনে ক্ষেত্ৰত তেওঁলোকে যদি তেওঁলোকৰ যিখিনি প্ৰাপ্য তেওঁলোকে যদি সেইখিনি নাপায় বা মজুৰি তেওঁলোকৰ মাননী যদি বৃদ্ধি নহয়, তেওঁলোকে সেই যি তেওঁলোকৰ বিহু আহিব বা নতুন বছৰ কিবা এটা আহিব অনুষ্ঠান হ'ব, ত' তেনে ক্ষেত্ৰত তেওঁলোকে সেই সমস্যাবোৰৰ লগত মোকাবিলা কৰিব কিদৰে, ত' ঠিক তেনেদৰে অন্য বিভাগবোৰৰ ক্ষেত্ৰত যিদৰে তেওঁলোকে আদৰণীয় পদক্ষেপ লৈছে, ত' তেনে ক্ষেত্ৰত অংগনবাদী কৰ্মী সহায়িকাসকলেও ক্ষেত্ৰটো যদি মাননী বৃদ্ধি কৰি দিয়ে, আজি এই ভিডিঅ'টোৰ জৰিয়তে মুখ্যমন্ত্ৰী মহোদয়ক অৱগত কৰিব বিচাৰিছোঁ যে তেতিয়া তেওঁলোকৰ বাবে বহুতে এটা বেছি ভাল খবৰ হ'ব, কিয়নো এই অংগনবাদী কৰ্মী সহায়িকাসকলে বহুত কষ্টৰে মাজেৰে দিন পাৰ কৰিবলগীয়া হৈছে। ত' এই ক্ষেত্ৰত এই যি পদক্ষেপসমূহ লৈ আছে, নতুনকৈ নিযুক্তি ক্ষেত্ৰতে হওক বা আজি এইখিনি পত্ৰ বিতৰণ ক্ষেত্ৰতে হওক দেখিলে, ত' তেনে ক্ষেত্ৰত আপোনালোকলৈ এটা ভাল খবৰ অহাৰ সম্ভাৱনা বহুতে বেছি আছে আপোনালোকৰ নতুন বছৰ পহিলাতে জানুৱাৰী মানতে, ত' আপোনালোকে ধৈৰ্য ধৰক, হয়তো আপোনালোকৰ জানুৱাৰী মানতে নতুন ভাল খবৰটো ওলাব, যিহেতু আপোনালোকে দেখিছে কামবিলাক সুচাৰুৰূপে হৈ আছে। বাৰু যি কি নহওক, মুঠৰ ওপৰত এই অংগনবাদী কৰ্মী সহায়িকাসকলৰ মাননী বৃদ্ধিৰ ক্ষেত্ৰত যাতে অধিক সোনকালে গুৰুত্ব প্ৰদান কৰে সেইটোৱে বিভাগীয় কৰ্তৃপক্ষক আজি এই ভিডিঅ'টোৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিছোঁ, যাতে তেওঁলোকৰ সমস্যাসমূহ সমাধান কৰিবৰ লগতে তেওঁলোকৰ সেই দাবীসমূহ যাতে সোনকালে পূৰণ হয়।